Hello everyone, সকলোকে স্বাগতম জনাইছো পুলিনা কামান ইউটিউব চেনেলটোৰ বেলেগ এটা ভিডিঅ'লে। আজি মই পথাৰত ওলাই আহিলো, পৰহিয়ে ঘৰলৈ আহিলোগে। তাৰ পিছতে বিহু কাৰণে ঘৰলৈ আহিলো। তাতে অলপ ওলাই আহিলো, আজি উৰুকা হয় তাতে আৰু ওচৰতে ধুনীয়া ধাননি পথাৰ আছে। বহুত দিনৰ পিছত ওলাই আহিছো, পথাৰটো দেখি বহুত ভাল লাগিলে। তাকে মই ভাবিলো আপোনালোকক অলপ দেখাও। আৰু এনেকা টাইমত মোৰ বিহু গীতলৈ মনত পৰে, গান গাব মন যায়। বিহু গীত মই বহুত দিন আগতে খুব গাইছিলোঁ সেইটো গান, গতিকে অলপমান গুণগুণাই দিছোঁ। ও জানো আকাশখন ধুনীয়া, ও জানৈ তৰাৰে জিলিকা, ও জানৈ তুমি মোৰ সৰগৰ, ও জানৈ তুমি মোৰ মেনকা, ও জান দূৰণিতে, ও জান তুমি থাকা, ও জান সপোন থৈ, ও জান আমাৰ দেখা, ও জান ও জানো আকাশখন ধুনীয়া, ও জানৈ তৰাৰে জিলিকা। অলপ অলপ গাই দিছোঁ আৰু বেলেগ গানো গাই দিছোঁ। পকা ধানৰ মাজে মাজে সৰু সৰু আলি, ঐ সৰু সৰু আলি, পকা ধানৰ মাজে মাজে সৰু সৰু আলি, ঐ সৰু সৰু আলি। কি মজা লাগিছে। ইমান ধুনীয়া পৰিৱেশ সঁচা, আজি বহুত ভাল লাগিছে দেই। বহুত দিনৰ মূৰত ওলাই আহিছে এনেকৈ মুকলি আকাশৰ তলত। তাকে অলপমান দেখালোঁ আপোনালোকক, পথাৰটোকে দেখালোঁ আৰু চিম্পলি বিহু বতৰত। আৰু আপোনালোকে কেনেকৈ বিহুৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে গম নাপাওঁ। আজিতো উৰুকা হয়, ঘৰ চৰ চাফ চিকুণ কৰি কাপোৰ চাপোৰ ধোৱা মেলা, আকৌ পিঠা বনাব লাগিব। গতিকে এইখিনি কাম কৰিছোঁ। আৰু সাপ্তাহিক বজাৰ আমাৰ ওচৰতে বহে, সাপ্তাহিক বজাৰলৈকে আহি অলপমান বজাৰ কৰিলোঁ। তাতিকে পিঠা খুন্দিব লাগিব আৰু বনাবগৈ লাগিব। সেইকাৰণে সকলোকে মই বিহুৰ শুভেচ্ছা জনালোঁ। আজিলৈ আহোঁ, বাই বাই। আকৌ পিছত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে।